চিকিৎসা সেৱাৰ নামত বেপাৰ চলোৱা শিৱসাগৰৰ প্ৰগতি হস্পিটেলত অৱশেষত উলমিল জিলা প্ৰশাসনৰ তলা। দীৰ্ঘদিনে চিকিৎসাৰ নামত বেপাৰ চলোৱাৰ অভিযোগ উত্থাপন হৈ আহিছিল প্ৰগতি হস্পিটেলৰ বিৰুদ্ধে। চিকিৎসক নাৰ্ছৰ গাফিলতিত 12 ফেব্ৰুৱাৰীত অকাল মৃত্যুক সাৱতিছিল বিজেপি নেত্ৰী উপমা বৰাই। নেত্ৰীগৰাকীৰ মৃত্যুৰ পাছতেই উত্তপ্ত হৈ পৰিছিল চিকিৎসালয়খনৰ চৌহদ। অভিযোগ উত্থাপন হৈছিল যে চিকিৎসক ডাক্তৰ টংকেশ্বৰ দেউৰী আৰু হস্পিটেলখনৰ পৰিচালক ধ্ৰুৱজ্যোতি শইকীয়াৰ গাফিলতিতেই মৃত্যু হ'ল জনপ্ৰিয় বিজেপি নেত্ৰীগৰাকীৰ। চিকিৎসক নাৰ্ছৰ বিৰুদ্ধে এজাহাৰ দাখিলৰ লগতে শিৱসাগৰ বিজেপিয়ে জিলা উপায়ুক্তৰ জৰিয়তে অসমৰ মুখ্যমন্ত্ৰী আৰু স্বাস্থ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰিছিল স্মাৰকপত্ৰ। স্মাৰকপত্ৰত মেডিকেল টেৰৰিজিম চলোৱা চিকিৎসালয়খন চিল কৰি দিয়াৰ দাবী জনাইছিল শিৱসাগৰ জিলা বিজেপিয়ে। অৱশেষত দীৰ্ঘদিনে প্ৰগতি হস্পিটেলৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈ অহাৰ পাছতো কুম্ভকৰণৰ নিৰ্দেশ থকা শিৱসাগৰ জিলা প্ৰশাসন যেন সাৰ পালে। অতিৰিক্ত জিলা দণ্ডাধীশ চন্দনা বৰুৱাৰ অধ্যক্ষতাত জিলা উপায়ুক্ত আদিত্য বিক্ৰম যাদৱে গঠন কৰি দিয়ে তদন্ত সমিতি। তদন্তৰ প্ৰতিবেদন নহা পৰ্যন্ত প্ৰগতি হস্পিটেল বন্ধৰ নিৰ্দেশ। ইয়াৰ আগতেও যোৱা জানুৱাৰী মাহত দীপেন খঙীয়া নামৰ এজন 45 বছৰীয়া যুৱকৰ তাতে মৃত্যু হৈছিল। ঠিক সেইধৰণে সেই সময়তো কমপ্লেইন আহিছিল আৰু তাৰ পৰিপ্ৰেক্ষিতত তেতিয়াই জিলা দণ্ডাধীশে এখন তদন্ত কমিটি গঠন কৰি দিছিল। 4 জনীয়া এটা ডক্তৰৰ দল, তেওঁলোকে তদন্ত কমিটিৰ ৰিপৰ্ট কালি আমাৰ হাতত ছাবমিট কৰিছিল। এই দুইটা কেছৰ লগত আমি যেতিয়া ৰিপৰ্টখিনি চালোঁ, তাৰপিছত জিলা দণ্ডাধীশ মহোদয়ে এক অৰ্ডাৰ কৰিলে। সেই অৰ্ডাৰযোগে এখন কমিটি গঠন কৰি দিয়া হৈছে অতিৰিক্ত জিলা দণ্ডাধীশ চন্দনা বৰুৱাৰ চেয়াৰমেন হিচাপে লৈ। তাত 3 জনীয়া এক ডক্তৰৰ দল থাকিব, তেওঁলোকে পুংখানুপুংখভাৱে হস্পিটেলখনৰ ব্যৱস্থাৰ ওপৰত তদন্ত কৰিব। আৰু পৰৱৰ্তী এক নিৰ্দেশ মৰ্মে জিলা দণ্ডাধীশে অনিৰ্দিষ্ট কালৰ বাবে হস্পিটেলখন সাময়িকভাৱে বন্ধ কৰিছে। ইফালে প্ৰাগ নিউজৰ অনুসন্ধানত পোহৰলৈ আহিছে চিকিৎসালয়খনত চলি থকা ভয়ংকৰ অনিয়মৰ তথ্য। চিকিৎসালয়খনে পালন কৰা নাই কোনো গাইডলাইন। ৰোগী অনুপাতে থাকিব লগা চিকিৎসক নথকাৰ উপৰি চিকিৎসালয়খনত নাই ইটিপি আৰু ইনচিনেৰেটৰৰ ব্যৱস্থা। চিকিৎসালয়খনে উলংঘা কৰি আহিছে আপৎকালীন 24x7ৰ বিধিও। নিশা 10 বজাৰ পাছত ৰোগীৰ বাবে বন্ধ কৰি দিয়া হয় চিকিৎসালয়খনৰ প্ৰৱেশ দুৱাৰ। অৱশেষত ভয়ংকৰ অনিয়মেৰে দীৰ্ঘদিনে চলি থকা চিকিৎসালয়খনত ৰাইজৰ দাবীত তলা ওলমাবলৈ বাধ্য হ'ল প্ৰশাসন। এতিয়া ৰাইজৰ দাবী নিৰপেক্ষ তদন্তৰে চিকিৎসা সেৱাৰ নামত সন্ত্ৰাস চলোৱা প্ৰগতি হস্পিটেলৰ ওপৰত ব্যৱস্থা লওক চৰকাৰ তথা প্ৰশাসনে। শিৱসাগৰৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট আছিফৰ সহযোগত ভৈৰৱ মুণ্ডাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।